জীৱনটো যেতিয়া সঠিক সংগৰ লগত পাৰ কৰাৰ সৌভাগ্য হয় তেতিয়াহ'লে জানিব জীৱনৰ আধাখিনি সমস্যা একো নকৰাকৈয়ে নিজে নিজে সমাধান হৈ যাব আৰু যদি কিবাকৈ জীৱনত কিছুমান অশুদ্ধ সংগৰ সমাহাৰ হৈছে তেতিয়াহ'লে নিশ্চয়কৈ জানি থ'ব যে জীৱনটোত সমস্যাই লগ এৰা নিদিব এটা সমস্যা নাইকিয়া হ'বলৈ হওঁতেই আৰু এটা সমস্যা আহিয়ে যাব এইটো ঠিক যে আপুনি ষ্ট্ৰং হ'ব সমস্যাৰ লগত মোকাবিলা কৰোঁতে কৰোঁতে কিন্তু জীৱনটো উপভোগ কৰাৰ সৌভাগ্য কমি আহিব কাৰণ জীৱনত সীমিত সময় আৰু তাৰে বেছি সময় যদি আপুনি সমস্যাই সমাধান কৰি থাকিবলগীয়া হয় তেতিয়াহ'লে নিজক সময় দিব নোৱাৰিব নিজক ভাল পাবলৈ নিজৰ ভাল লগাবোৰ কৰিবলৈ সময়বোৰ কমি আহিব গতিকে কথাটো হয়নে নহয় চাবচোন এটা ভুল সিদ্ধান্ত বা কিছুমান ভুল মানুহৰ সংগত থাকিব লগা হোৱাৰ যি বাধ্যবাধকতা সিয়ে আপোনাৰ ক্ষণিকৰ জীৱনটো সঁচাকৈয়ে নিৰস কৰি পেলায় ধন্যবাদ